আর প্রশ্নকাকত ফাদিল কাণ্ডৰ গোটেই তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে ক্ষিপ্ৰগতি তদন্ত চলিছে মাজুলীৰ লোহিত খাবলি হাইস্কুলখনত CIDয়ে চলালে অভিযান প্ৰধান শিক্ষকৰ ড্ৰয়াৰত উদ্ধাৰ হৈছে ভাঁজ লাগি থকা অৱস্থাত এখন প্ৰশ্নকাকত প্ৰশ্নকাকতখন ইংৰাজীৰ ভাঁজ কৰি থোৱা অৱস্থাত ইংৰাজীৰ প্ৰশ্নকাকত উদ্ধাৰ হোৱা গোটেই বিষয়টোৱে কিন্তু আন কেইটামান প্ৰশ্ন উত্থাপন কৰিছে যে ইংৰাজী প্ৰশ্নকাকতখনো এই প্ৰণৱ দত্তৰ হাতৰ আগতীয়াকৈ আহি পৰিছিল নেকি স্কুলখনৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে জনাইছে সাংবাদিকক যে ভাঁজ পিঠুৱা অৱস্থাত এখন তাত প্ৰশ্নকাকত আছে প্ৰশ্নকাকতখন ইংৰাজীৰ পেপাৰ আৰু প্ৰণৱ দত্তৰ ভাড়াঘৰতো CID অভিযান চলাইছে ভাড়াঘৰত CID অভিযান চলাইছে ইতিমধ্যে জনাইছোৱে যে আধা পুৰা কিছু প্ৰশ্নকাকত এওঁলোকৰ জিম্মাৰ পৰা লাভ কৰিছে যিখিনি নষ্ট কৰিবলৈ চেষ্টা কৰিছিল এই অভিযুক্তই আৰু ইফালে প্ৰশ্নকাকত ফাদিল কাণ্ডৰ যি তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে CIDয়ে জোৰদাৰ গতিত তদন্ত চলিছে মাজুলীত সেই লোহিত খাবলি হাইস্কুলখনত যিখন হাইস্কুলৰ যি চেণ্টাৰৰ ইনচাৰ্জ আছিল তত্ত্বাৱধায়ক আছিল প্ৰণৱ দত্ত তাত CIDয়ে অভিযান চলালে আৰু প্ৰধান শিক্ষকৰ ড্ৰয়াৰত ভাঁজ লগা প্ৰশ্নকাকত উদ্ধাৰ কৰিছে ভাঁজ কৰি থোৱা অৱস্থাত ইংৰাজীৰ প্ৰশ্নকাকত উদ্ধাৰ কৰিছে স্কুলখনৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে জনাইছে সাংবাদিকক চাইছে আৰু গোটেইখিনি তথ্য পাতি গড্ৰেজ ওলাই চাইছে পৰীক্ষাৰ যিখিনি কাগজ পত্ৰ বা এনচাৰ স্ক্ৰিপ্ট বা পেপাৰ আটাইখিনিকে চাইছে আৰু আৰু তেওঁলোকে মই জনামতে তেওঁলোকে বিশেষকৈ মেট্ৰিকৰ টিউশ্যনৰ ইংলিছৰ বাছ কৰা পেপাৰ এখন পালে আৰু হেডমাষ্টৰে তেনেকুৱা মানে এখন কপিৰাইট পাইছে এইটো মানে তেখেতৰ হেণ্ডৰাইটিং হয়নে নহয় এইটো প্ৰুভৰ কাৰণে লৈ গৈছে চেক কৰি মেলি এই 2023 চনৰ ইংৰাজী পেপাৰ এখন পালে তাত চাৰিটা ভাঁজ হৈ আছে মানে জাপি থৈছে জাপি থৈছে ভাঁজ কৰি পেলাই ভাঁজ কৰি কাৰ কাৰ দৰাত পাইছে টেবুল কাৰ হেডমাষ্টৰ যিটো চেণ্টাৰ ইনচাৰ্জ তেখেতৰ দৰ্জা পাইছে তাৰ পৰা গৈ তেখেতলোকে অলপ সন্দেহ কৰিবলৈ এইটো কেনেকৈ ভাঁজ হৈ থাকিব লাগে এক্সিছ পেপাৰ এক্সিছ জাপটোৰ লগত থাকিব লাগিছিল কিন্তু দৰ্জাত কেনেকৈ ভাঁজ হৈ থাকিব সেইকাৰণে পেপাৰখন লৈ এখন পিটিশ্যন লিখি তাত যেনিবা সুকীয়াকৈ থকা আঁকিছিলে পেপাৰ সুকীয়াকৈ আছিলে ৰাজৰ ভিতৰত আছিলে ৰাজৰ ভিতৰত বাকী সুকীয়া আমাৰ গড়েছৰ ভিতৰতে আছিলে তাৰপাছত এইখন কেনেকৈ সুকীয়াকৈ থাকিলে সেইকাৰণে চেক কৰিলোঁ তাৰপৰা লৈ গৈছে ছাৰহঁতে লৈ গৈছে